ব্ৰইলাৰটো অকল সেইদিনা বিকিলো আকৌ সেইসোপা পেঠাখিনি যে আছিলে নমস্কাৰ টিয়ক দুলীয়া গাঁৱলৈ আকৌ এদিন আমি আহিলোঁ। এই ভিডিঅ'টো মই আগত এদিন বনাইছিলোঁ, বহুতখিনি লোকে ভিডিঅ'টো চাইছিলে। বাইদেউৰ ফাৰ্মলৈ আমি আহিছিলোঁ, বিশেষ বিহাইদেউৰ ঘৰত আহিছিলোঁ। তাৰপিছত ফাৰ্মৰ এটা আপডেট দি যাওঁ। বাইদেৱে ফাৰ্মখন বৰ্তমান 1,25,000 টকা বেংক লোনে তেওঁ ভেটি প্লেনৰ কাম আৰম্ভ কৰিছে। সুন্দৰকৈ ফাৰ্মখন চলাই আছে আৰু এই ফাৰ্মৰ যোগেদি তেওঁ ইয়াৰ ইনকম চ'ৰ্চৰ যোগেদি তেওঁ দুটাকৈ বিজনেছ খাৰা কৰিব পাৰিছে, গাড়ী বিজনেছ আৰু চাটাৰিং বিজনেছ। বাইদেউৰ ফাৰ্মৰ ছাগলীখিনি আকৌ এবাৰ বোলো চাই যাওঁ, এটা আপডেট দি যাওঁ। সম্পূৰ্ণ হ'লে আকৌ এটা আমি ভিডিঅ' বনাম, যিহেতু তেওঁ RCCকৈ বনাব ফাৰ্মঘৰটো ধুনীয়াকৈ। তেওঁ এই ছাইডতে সেয়া কনষ্ট্ৰাকশ্যনৰ কাম আৰম্ভ কৰিছে, ভিডিঅ' প্লেনটো কৰিছে আৰু ফাৰ্মখনৰ এটা আপোনালোকক দেখাই দিওঁ বুলি এটা ভিডিঅ' বনালোঁ। কেনেকুৱা হৈছে আপোনালোকে জনাব। তেওঁ এয়া কনষ্ট্ৰাকশ্যন কৰি আছে। তেখেতৰ বৰ্তমান 30-40টামান ছাগলী আছে আৰু বিকিলে বহুতখিনি। ফাৰ্মখন সুন্দৰকৈ ডাঙৰকৈ ভাল এটা ছেটআপ লৈ সুন্দৰকৈ ফাৰ্ম বনাইছে, যিহেতু বেংকৰ লোন পাইছে। বেংকে তেওঁক বেংক মেনেজাৰে বহুতখিনি সহায় কৰিছে। ফাৰ্মখন তেওঁ আৰু অধিক উন্নত ধৰণে বনাই ব্যৱসায়টো আৰু অলপ শক্তিশালী কৰি ভৱিষ্যত প্ৰজন্মৰ কাৰণে, আমাৰ যুৱ প্ৰজন্মৰ কাৰণে তেওঁ এটা সুন্দৰ আদৰ্শ দেখাইছে যে এনেকৈ ফাৰ্ম কৰিও মানুহ জীৱন যাপন কৰিব পাৰে, এটা সুন্দৰ উপাৰ্জন পথ উলিয়াই ল'ব পাৰে। যিহেতু বাহিৰত গৈ আমাৰ অসমৰ বৰ্তমান সমস্যাৰ কথা সকলোৱে গম পাইছে। বাহিৰত পইচা ঘটিবলৈ গৈ বহু যুৱকৰ মৃত্যু আমি শুনিছোঁ। এইবিলাক নকৰি নিজৰ মাটি থকা বা জেগা থাকিলে নিজৰ ঘৰতে সুন্দৰকৈ ফাৰ্মিং কৰি এটা সুন্দৰ ইনকম লৈ ঘৰতে সুন্দৰকৈ চলি থাকিব পাৰে। সেইকাৰণে এনেদৰে আমি ফাৰ্ম ক্ষেত্ৰত আগবাঢ়ি যাব লাগে। যিহেতু ফাৰ্মিং ছেক্টৰবিলাক ভিডিঅ'বিলাক বনাই থাকোঁ, ফাৰ্মিং ছেক্টৰৰ ভিডিঅ'বিলাক দি থাকোঁ, যাতে আমাৰ সকলোৱে উৎসাহ পায়, লগতে ফাৰ্মিঙৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব পাৰে। এয়াই মোৰ মূল উদ্দেশ্য। এতিয়া আমি এনেকৈ এইখিনি তেওঁ দুটাকৈ বিজনেছ খাৰা কৰিছে, চাটাৰিং বিজনেছ আৰু গাড়ী বিজনেছ। এই ছাগলী ফাৰ্মৰ ইনকমৰ উৎসৰ পৰাই এইটো পাছত সেইটো বিজনেছ আমি কৰিব পাৰোঁ। এটা সৰু বিজনেছৰ পৰাই খালি ভালদৰে আমি বিজনেছটো প্ৰথমতে গঢ় দিব লাগিব, তাত ভালকৈ মন পুতি কামটো কৰিব লাগিব। ধন্যবাদ।